হ্যালো এভরিওয়ান, ওয়েলকাম টু স্পাই একাডেমি। মই দিব্যলো স্যার। আকৌ আছো তোমালোকৰ মাজত। কেমিকেল ইকুইলিব্ৰিয়ামৰ ৰিমেইনিং পাৰ্টখিনি, মানে আমাৰ এটা পাৰ্ট হৈ গৈছে, আমি ছেকেণ্ড পাৰ্টলৈকে যাওঁ। তাৰে ছেকেণ্ড পাৰ্টত আমি কি ডিছকাশ্যন কৰিম, আমি কেমিকেল ইকুইলিব্ৰিয়ামৰ প্ৰথমতে আমি হোৱাট ইজ ইকুইলিব্ৰিয়াম, হোৱাট ইজ লাইক ইকুইলিব্ৰিয়ামৰ তাৰ ফিজিকেল প্ৰপাৰ্টিজবোৰ চালোঁ, কেনেকৈ ইকুইলিব্ৰিয়ামবোৰ হয়, কাৰ কাৰ মাজত হয়, একদম চিম্পলি আমি ডিছকাশ্যন কৰিছোঁ। ঠিক আছে, এইখিনি আণ্ডাৰষ্টেণ্ডিং, এইখিনি যদি তোমালোকৰ বেচিক যদি তোমালোকৰ হৈ গৈছে, তো তাৰ পিছৰখিনি তোমালোকক বুজিবলৈ বহুত বেছি কষ্ট নহয়, তাৰমানে তো বহুত বেছি ইম্পৰ্টেণ্ট হয় তোমালোকে জানিব লগা। আজি আমি প্ৰথমতে আমি গ্ৰাফৰ পৰা ষ্টাৰ্ট কৰিম, কিছুমান গ্ৰাফ আছে, গ্ৰাফখিনি জানি লোৱা। তাৰপিছত আমি লাহে লাহে ওপৰলৈকে যাম। তাৰপিছত আমি আজি ল' অফ কেমিকেল ইকুইলিব্ৰিয়াম কি কি ল' বা কেনেকুৱা ধৰণৰ ল' আছে আমি সেইটো জানিবলৈ চেষ্টা কৰিম। তো এতিয়া আমি তেনেকুৱা ধৰণৰ হৈছে হা। তো এতিয়া আমি চাম, প্ৰথমতে গ্ৰাফ কেইটামান চাম, আমি কি কি গ্ৰাফ আছে তুমি চাম হা, কি কি আমাৰ গ্ৰাফ আছে চাম। ঠিক আছে, গ্ৰাফ কেইটা চাম, কি হ'ল গ্ৰাফ কেমিকেল, মানে আমি কি হৈছে কেমিকেল ইকুইলিব্ৰিয়ামৰ গ্ৰাফ বুলি কৈছো। আমি ইয়াতে তুমি জানিব লাগিব যে গ্ৰাফটো কি হ'ব, আমি আলটিমেটলি কি পাইছো, যেতিয়া পৰা আমি কি পঢ়িছো, প্ৰথমতে ৰেট অফ ফৰৱাৰ্ড ডিৰেকশ্যন ইজ ইকুৱেল টু দ্য ৰেট অফ বেকৱাৰ্ড ডিৰেকশ্যন। আলটিমেটলি উই আৰ গেটিং দ্য ৰেট এণ্ড ৰেট এণ্ড ৰেট অনলি। হোৱাট ইজ দিছ ৰেট, মই ইয়াতে ভাবা এতিয়া ভালকে ধুনীয়াকে টিপ টপ বুজাই দি আছো, হোৱাট ইজ ৰেট, কিমান ৰেটত কিমান ৰেটত দি আছে। বা আমি যে কওঁ ন, এতিয়া আমি কিবা এখন কাপোৰ এটা কিনিব গ'লো নতুনকে, লোকেল গঞ্জি তাৰ বাহিৰত পৰি আছে, বৰ ধুনীয়াকৈ জেকেট টেকেট ওলাইছে, নতুন নতুন জেকেট ধৰা বাহিৰৰ পৰা আহিছে প্ৰডাক্ট কিছুমান, তাতে কৈছে, আমি যে কৈছোঁ আমি সুধো নহয় কিমানত দি আছে জেকেটটো, সেইটো মানে ৰেট কিমানত দি আছে, মানে এটাত কিমান দাম, মানে এটাত আমাৰ প্ৰতিটো প্ৰডাক্টৰ নামত কিমান দাম চলি আছে। ঠিক সেইদৰে ৰেট বুলি ক'লে তুমি এনেকুৱাও ক'ব পাৰা যে ভেলোচিটি এটা চলে, কিমান ৰেটত গৈ আছে গাড়ীখন, কিমান স্পীডত গৈ আছে, মানে কিমান ডিষ্টেঞ্চ গৈ আছে পাৰ ছেকেণ্ড বা পাৰ টাইমত, মানে পাৰ আৱাৰ কিমান গৈছে, পাৰ ছেকেণ্ড বা পাৰ মিনিট কিমান গৈছে, মানে তো সেইটো। ঠিক সেইটো তোমাৰ কনচেনট্ৰেশ্যন, কিবা এটা বস্তুৰ কনচেনট্ৰেশ্যন, ৰিয়েক্টেণ্টৰ হওক বা তোমাৰ প্ৰডাক্টৰ কনচেনট্ৰেশ্যন কিমানখিনি লেভেলত চেঞ্জ হৈ আছে ইন ৰেচপেক্ট টাইম, মানে সেইটোক আমি কওঁ ৰেট। কোনটো লেভেলত তোমাৰ কনচেনট্ৰেশ্যন চেঞ্জ হৈ আছে, কোনটো লেভেলত তোমাৰ কনচেনট্ৰেশ্যন চেঞ্জ হৈ আছে, মানে কিমান উইথ ৰেচপেক্ট টু টাইম। ফৰ এক্সাম্পল, তোমাৰ আমি দেখি আছোঁ যে কেমিকেল, তোমালোকে প্ৰেক্টিকেলত গম পাই যাবা তাৰমানে, হ্যাঁ ভালকৈ গম পাব, কিন্তু প্ৰেক্টিকেল তোমালোকে এতিয়া নাই, তোমালোকে ডিগ্ৰী যেতিয়া গ্ৰেজুৱেশ্যন কৰিব লাগিব তেতিয়া তোমালোক এই ৰেটৰ ইকুৱেশ্যনবোৰ তোমালোকৰ পাবা আৰু হা। বেচিকেলি কি হয়, তেতিয়া তুমি কিবা এটা ৰিয়েকশ্যন কৰি গৈ আছা, ঠিক আছে, কিবা এটা ৰিয়েকশ্যন কৰি গৈ আছা, ৰিয়েকশ্যন কৰাৰ লগে লগে কি হৈছে, তোমাৰ প্ৰথমতে আমি ৰিয়েকশ্যনটো লাহে লাহে কমি কমি গৈছে ন, যিটো ইনিচিয়েল আছিলে প্ৰডাক্টত হ'লে কি হ'ব, তোমাৰ ৰিয়েকশ্যনটো কমি কমি গৈ থাকে, প্ৰডাক্টটো বাঢ়ি বাঢ়ি গৈ থাকে। তো আল্টিমেটলি কি চেঞ্জ হৈছে, কনচেনট্ৰেশ্যন ন। আগতে যদি তোমাৰ আগতে যদি তাৰ সি বহুত ভাল, মানে একদম পূৰা ইনিচিয়েলি বস্তুটো তোমাৰ একদম পূৰা ফ্ৰেছ আছিলে, লাহে লাহে তাক যদি আমি প্ৰডাক্টটো বনাইছোঁ, লাহে লাহে সি কমি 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 আগতে অলপ কমি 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 গৈছে, আল্টিমেটলি কি হৈছে, কনচেনট্ৰেশ্যন হ্ৰাস হৈছে ন। কনচেনট্ৰেশ্যন মানে গাঢ়তা বুলি কয়, গাঢ়তা, ঠিক আছে, কনচেনট্ৰেশ্যন কমি কমি গৈছে ন। তো কিমান কনচেনট্ৰেশ্যন কমি গৈছে উইথ ৰেচপেক্ট টু টাইম, মানে পাৰ ছেকেণ্ডত, মানে পাৰ ছেকেণ্ডত বা পাৰ মিনিটত বা পাৰ আৱাৰত তোমাৰ কিমান কনচেনট্ৰেশ্যন কমি কমি গৈছে, আমি তাক কি বুলি কওঁ, ৰেট বুলি কওঁ। ঠিক আছে, তো আমি ইয়াতে গ্ৰাফটো কি হৈ চাম, কনচেনট্ৰেশ্যন ভাৰ্চেছ, কনচেনট্ৰেশ্যন ভাৰ্চেছ আমি টাইম চাম, মানে আল্টিমেটলি আমি ৰেটৰ চাম, কি হৈ চাম, গ্ৰাফ কি হয় আমাৰ কেমিকেল ইকুইলিব্ৰিয়ামৰ, কেমিকেল ইকুইলিব্ৰিয়ামৰ চাম। ঠিক আছে, আমাৰ গ্ৰাফ এন চি আৰ টিত আমাৰ তিনিটা গ্ৰাফ দিয়া আছে হা, তিনিটা দিয়া আছে, বেচিকেলি তিনিটাই হয়, তিনিটা গ্ৰাফ দিয়া আছে, আৰু তিনিটা গ্ৰাফৰ পৰাই তোমালোকৰ মেক্সিমাম কুৱেশ্যনছ আহি আছে, প্ৰতিবাৰে কুৱেশ্যনছ তাৰ পৰা আহে, আৰু তোমালোকৰ গ্ৰাফটো সুধি দিব, নহ'লে তোমাৰ গ্ৰাফৰ কোনটো মানে আইডেণ্টিফাই কৰিব দিব পাৰে, হয়তো কেতিয়াবা দি দিব পাৰে, বেছি বেচিক্সত কুৱেশ্যন সুধিলে সেনেকুৱাকৈ আইডেণ্টিফাই দ্য পইণ্টছ পৰা বহুতে মুখস্থ কৰি থৈ যায় ন, আইডেণ্টিফাই কৰিবলৈ দিয়ে। তো আমাৰ এতিয়া কি কৰিম, ফাৰ্ষ্ট এটা গ্ৰাফ চাওঁ, ফাৰ্ষ্ট গ্ৰাফ দিছোঁ, ঠিক আছে, নাম্বাৰ ওৱান গ্ৰাফটো তোমাৰ কি হ'ব, দেখোন টাইম, এইটো হ'ল তোমাৰ কি কনচেনট্ৰেশ্যন, কনচেনট্ৰেশ্যন, ঠিক আছে, আমি সদায় জানো ৰিয়েক্টেণ্টৰ কনচেনট্ৰেশ্যন ইনিচিয়েলি হায়েষ্ট থাকে, মানে ৰিয়েক্টেণ্ট যিটো আমাৰ ইনিচিয়েল বস্তু, মানে ৰিয়েক্টেণ্ট মানে কি হয় তোমাৰ ফাৰ্ষ্ট ষ্টাৰ্টিং বস্তুটো, ইয়াৰ ৰিয়েক্টেণ্ট প্ৰথমে কনচেনট্ৰেশ্যন হায়েষ্ট থাকে, কিন্তু লাহে লাহে যেতিয়া প্ৰডাক্টটো বনাই, প্ৰডাক্টটো বনাৰ লগে লগে কি হ'ব, সি লাহে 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 কমি কমি গৈ থাকিব, আৰু এটা টাইমত কনষ্টেণ্ট হৈ যাব, কমি কমি গৈ থাকিব, মানে যিমান প্ৰডাক্ট বনিব সি সিমান কমি কমি গৈ থাকিব, আৰু এটা টাইমত কনষ্টেণ্ট, মানে কি আৰু চেঞ্জ হোৱা নাই তোমাৰ। ছিমিলাৰলি তোমাৰ প্ৰডাক্ট, তোমাৰ প্ৰথমতে আমি ৰিয়েক্টেণ্টটো লৈ আছোঁ, আমি একো বনোৱাই নাই তাক, গতিকে সেই প্ৰডাক্টটো তোমাৰ জিৰ' থাকিব। তো উইথ দ্য ইনক্ৰিজিং টাইম ই কি হ'ব, তোমাৰ ইউ তোমাৰ এনেকৈ বাঢ়ি যাব, আৰু বঢ়াৰ লগে লগে এটা টাইমত সি কনষ্টেণ্ট হৈ যাব, কাৰণ প্ৰডাক্টটো ফৰ্মেশ্যন বাঢ়ি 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 গৈ আছে, আৰু এটা টাইমত তোমাৰ কি হ'ব, ই কনষ্টেণ্ট হৈ যাব। ঠিক আছে, কনষ্টেণ্ট হৈ যাব। তো ইয়াৰে তুমি এইটো মনত দেখিবা, এই গ্ৰাফডাল তোমাৰ কি হয়, ৰিয়েক্টেণ্টৰ গ্ৰাফ, কনচেনট্ৰেশ্যন ৰিয়েক্টেণ্ট, এইটো হ'ল তোমাৰ কনচেনট্ৰেশ্যন অফ প্ৰডাক্ট। দিছ গ্ৰাফ ইজ এক্সপ'নেনশ্যিয়েল গ্ৰাফটো কি হয়, কনচেনট্ৰেশ্যন অফ ৰিয়েক্টেণ্ট, আৰু এইটো তোমাৰ হয় কনচেনট্ৰেশ্যন অফ প্ৰডাক্টৰ গ্ৰাফ।
মানে কনচেন্ট্রেশন আমি এনেকে লিখিব পাৰো, হয় এটা তোমাৰ কৈছে কি স্কোয়াৰত আৰ লিখিলে, তাৰমানে আসলে তোমাৰ কি হয় ন, আমি কনচেন্ট্রেশনটো যে লিখো, কনচেন্ট্রেশন টার্মটো মানে ইমান লিখি নাথাকো, তাৰমানে এইটো যদি আৰ বুলি লিখা বুজিছে, স্কোয়াৰ ব্ৰেকেটটো আৰ ভিতৰত মানে কি বুজিছে, কনচেন্ট্রেশন অফ ৰিয়েক্টেন্ট, মানে ৰিয়েক্টেন্ট কোনটো ইনিচিয়েল যিটো ৰিয়েক্টেন্ট মানে বুজি পাইছে ন, কোনটো ৰিয়েক্টেন্ট কৰে আৰু বুজা নাথাকো আৰু, এইটো তো পাই আহিছে থাকে সৰুৰ পৰা হা, তো ৰিয়েক্টেন্টৰ কনচেন্ট্রেশনটো বুজাবৰ কাৰণে স্কোয়াৰ ব্ৰেকেট বুলি দিয়া দিয়ে দেখায়, আৰু প্ৰডাক্টটো তোমাৰ এনেকুৱাকৈ স্কোয়াৰ ব্ৰেকেটত দিয়া থাকে আৰ আৰু বি, ঠিক আছে। তো কনচেন্ট্রেশন অফ ৰিয়েক্টেন্ট আৰু এইটো হ'ল কনচেন্ট্রেশন অফ প্ৰডাক্ট, ঠিক আছে, চেঞ্জটো দেখাইছে গ্ৰাফটো। আৰু এটা পইণ্টত তুমি চাবা এই পইণ্টটোৰ পৰা কি হৈছে, বা ইয়াৰে এই পইণ্টটোৰ পৰা মানে অলমষ্ট চেমত হয় হা, সিহঁতে কি হৈছে তোমাৰ মানে অলমষ্ট চেম, এনেকুৱা নহয় যে সিহঁতে এটা ইয়াতে ইয়াতে অলমষ্ট চেম, এইখিনিৰ পৰা কি হৈছে সিহঁতে তোমাৰ ষ্ট্ৰেইট লাইন দেখাই আছে, সিহঁতৰ কনচেন্ট্ৰেশ্যন না উঠিছে না বাঢ়িছে, মানে না কমিছে না বাঢ়িছে, এইটো পইণ্টক আমি কওঁ ইকুইলিব্ৰিয়াম। এই ইন দিছ পইণ্ট সিহঁতে কি হৈছে, এইটো টাইমত সিহঁতে কি হৈছে ইকুইলিব্ৰিয়াম, মানে এইখিনি মানে কনচেন্ট্ৰেশ্যন সিহঁতে ইকুইলিব্ৰিয়াম এটেইন কৰিছে, এইটো তোমাৰ ইকুইলিব্ৰিয়াম গ্ৰাফ, কাৰণ ইকুইলিব্ৰিয়াম হোৱাৰ কাৰণে এইটো আমি কনষ্টেণ্ট পাই গৈছোঁ, মানে কোনো চেঞ্জেছ হোৱা নাই, মানে ভেলিউজ আমি ৰিয়েকশ্যন, আমি ৰিয়েকশ্যন কৰা পিছত আমি আমি পাওঁ মানে হা, তো প্ৰেক্টিকেলত গম পাব কিছুমান, তাতে তোমাৰ ভেলিউজটো আমি চেম পাম, মানে একো ধৰণৰ চেঞ্জেছ ফিল নাই, এটা হ'লে এইটো কনচেনট্ৰেশ্যন, এটা এইটো গ্ৰাফ থাকিল, ছেকেণ্ড আৰু এটা তোমাৰ গ্ৰাফ হৈছে, ছেকেণ্ড গ্ৰাফটো তোমাৰ এনেকুৱা ধৰণৰ হ'ব, সেইফালে দেখাই আছো এৰিয়াত মানে বুজি পাইছে ন কি চিবি, আৰু এইটো তোমাৰ এটা ফাৰ্ষ্ট গ্ৰাফটো তোমাৰ এনেকুৱা হ'ব কনচেনট্ৰেশ্যনৰ গ্ৰাফ, ছেকেণ্ড গ্ৰাফটো তোমাৰ কি হ'ব, ছেকেণ্ড গ্ৰাফটো আৰু এটা আছে তোমাৰ এনেকুৱা ধৰণৰ, সাপোজ তোমাৰ ৰিয়েক্টেণ্ট আই আছে, এইটো কি হৈছে, এইটো তোমাৰ কনচেনট্ৰেশ্যন, এইটো তোমাৰ টাইম, কনচেনট্ৰেশ্যনৰ টাইম জিৰ' মানে ইনিচিয়েলি কনচেনট্ৰেশ্যন, ৰিয়েক্টেণ্ট প্ৰথমতে কি থাকে তোমাৰ মেক্সিমাম থাকে, গৈ লাহেকৈ কমি কৰি দিব, আৰু প্ৰডাক্টটো তোমাৰ কি থাকে, প্ৰডাক্টৰ কি থাকে তোমাৰ প্ৰথমতে জিৰ' থাকে, তাৰপিছত সি বাঢ়ি যায়, ঠিক আছে, প্ৰডাক্টৰ তোমাৰ এনেকুৱাকৈ বাঢ়ি গৈছে, প্ৰডাক্টৰ বাঢ়ি গৈছে, ইয়াতে এনেকুৱা হোৱা নাই যে সিহঁত দুটা ক্ৰছ কৰা নাই, মানে এনেকুৱাও এনেকুৱাটো হ'ব পাৰে ন, কনচেনট্ৰেশ্যন প্ৰডাক্টৰ যিমান মানে মানে এনেকুৱাও হ'ব পাৰে যে তোমাৰ ইহঁতে ইকুইলিব্ৰিয়াম পাই গৈছে, এইখিনিতে এইখিনিতে সিহঁতে ইকুইলিব্ৰিয়াম পাই গৈছে, কিন্তু ইহঁতে ক্ৰছ কৰা নাই, এনেকুৱা ধৰণৰ গ্ৰাফ পাবা তুমি, গ্ৰাফটোতো এনেকুৱা পাবা, আমি টাইপছত আমি ডিছকাশ্যন কৰিম লাহেকৈ কিতাপত কোনবিলাকৰ ক্ষেত্ৰত এনেকুৱা হয়, তো এনেকুৱা ধৰণৰ কি হয় তোমাৰ কনচেনট্ৰেশ্যনত তোমাৰ কি হয়, কনচেনট্ৰেশ্যন তোমাৰ এনেকুৱা কমি গ'ল, প্ৰডাক্টৰ কনচেনট্ৰেশ্যন পাই গৈছে, এইটো কি হৈছে কনচেনট্ৰেশ্যন অফ ৰিয়েক্টিভ, এইটো কনচেনট্ৰেশ্যন অফ প্ৰডাক্ট, ঠিক আছে, বাঢ়ি গৈছে, আৰু ইহঁতে এটা টাইমত আমাৰ কি হৈছে, সিহঁতে এটা টাইমত সিহঁতে ইকুইলিব্ৰিয়াম মেইনটেইন কৰিছে, আৰু তেতিয়া মানে সি ষ্ট্ৰেইট লাইন হৈছে, ঠিক আছে, এনেকুৱা এটা গ্ৰাফ তুমি পাবা, আৰু এটা বস্তু তোমাক মনত ৰাখিবা, যিটো টাইম থাকে ন, এই ইকুইলিব্ৰিয়ামৰ টাইমটো তোমাৰ চেম হ'ব হা, এইটো এইটো তোমাৰ চেম হ'ব, এই টাইমটো তোমাৰ চেম চেম টাইম মানে চেম, এইটো পইণ্টত সিহঁতে ইকুইলিব্ৰিয়াম মেইনটেইন কৰিব, আৰু ইহঁতে তোমাৰ চেম, এইটো তোমাৰ চেম ইকুইলিব্ৰিয়াম পইণ্ট, মানে ইকুইলিব্ৰিয়াম টাইম টাইম বুলি ক'ব পাৰা, ইকুইলিব্ৰিয়াম টাইম, ঠিক আছে, এই টাইমটো তোমাৰ ইকুইলিব্ৰিয়াম টাইম বুলি কয়, ইহঁতে ইকুইলিব্ৰিয়াম মেইনটেইন কৰিছে, চেঞ্জ হ'ব তাৰমানে এটা টাইমতে ইকুইলিব্ৰিয়াম হ'ব, আৰু এটা গ্ৰাফ আছে, আৰু এটা গ্ৰাফ তোমাৰ এনেকুৱা হ'ব পাৰে যে সিহঁতে ধৰা না কম না বেছি, না কম না বেছি, না কম না বেছি, ধৰক প্ৰডাক্ট এনেকুৱা হৈছে, এইটো তোমাৰ ৰিয়েক্টেণ্ট, ঠিক আছে, প্ৰডাক্ট আৰু ৰিয়েক্টেণ্ট, এইটো তোমাৰ কনচেনট্ৰেশ্যন অফ ৰিয়েক্টেণ্ট, এইটো হ'ল তোমাৰ কনচেনট্ৰেশ্যন অফ প্ৰডাক্ট, আৰু এটা পইণ্টত কি হ'ল সিহঁতে ইকুইলিব্ৰিয়াম মেইনটেইন কৰিছে, ষ্ট্ৰেইট লাইন হৈছে, ঠিক আছে, এনেকুৱা ধৰণৰ গ্ৰাফ তিনিটা পাব পাৰা, এইটো তোমাৰ ইকুইলিব্ৰিয়াম পইণ্ট, এই তিনিটা গ্ৰাফ তোমাৰ জানিব লগা গ্ৰাফ আছিলে, ঠিক আছে, এই তিনিটা গ্ৰাফ তোমাৰ ইনিচিয়েট আছিলে, আমি জানিব লগা গ্ৰাফ আছিলে, ঠিক আছে, কিহৰ গ্ৰাফ আছিলে, এইটো তোমাৰ কনচেনট্ৰেশ্যন ভাৰ্চেছ টাইম পাৰ কেমিকেল ইকুৱেশ্যন, কেমিকেল ইকুইলিব্ৰিয়ামৰ, চোৱা তোমালোকৰ গ্ৰাফটোতো পৰীক্ষা দিয়া থাকিব, হয় এম চি কিউচত আহিব পাৰে, নহ'লে তোমালোকৰ গ্ৰাফটো আঁকিব দিব পাৰে, পৰীক্ষাত কিতাপত আৰু এটা গ্ৰাফো আছে, সেই বস্তু তোমালোকক দি আছোঁ, দেখাই আছোঁ তোমাৰ এইটোৱে ক্ষেত্ৰত হা, মই এইটোৱে দেখাই আছোঁ তোমাৰ হা, এইকেইটা গ্ৰাফে তোমাক দেখাই আছোঁ, জাষ্ট পাৰামিটাৰটো বেলেগ, বহুতে ভুল কৰে হা, এইটো বহুতে কুৱেশ্যনবোৰ পৰীক্ষাত আহিলে তোমালোকে ভুল কৰি পেলোৱা, কেনেকুৱা ধৰণৰ বস্তু বহুতে ভুল কৰি দিয়া, তুমি চাবা হা, চাপ'জ আমাক কি আছে, তিনি ধৰণৰ আছিলে, টাইপ ওৱান, টাইপ টু, টাইপ থ্ৰী, টাইপ ওৱান, টাইপ টু এণ্ড টাইপ থ্ৰী, আমি কি পাইছিলোঁ, এটা ৰিয়েক্টেণ্টটো কমি গৈ আছে, প্ৰডাক্টটো বাঢ়ি গৈ আছে, ৰিয়েক্টেণ্টটো কমি গৈ আছে, প্ৰডাক্টটো বাঢ়ি গৈ আছে, আমি এটা কি পাইছিলোঁ তোমাৰ ৰিয়েক্টেণ্টটো তোমাৰ কমি গৈ আছে, প্ৰডাক্টটো তোমাৰ বাঢ়ি গৈ আছে, আমি এনেকুৱা তিনি ধৰণৰ পাইছিলোঁ, ঠিক আছে, আমি এনেকুৱা থ্ৰী টাইপছৰ গ্ৰাফ পাইছিলোঁ, এতিয়া যদি এইটো কোনটো ক্ষেত্ৰত আছিলে, আমাৰ এইটো কনচেনট্ৰেশ্যনৰ ক্ষেত্ৰত আছে, কনচেনট্ৰেশ্যন ভাৰ্চেছ টাইম আছিলে, যদি তোমাৰ পৰীক্ষাত দিয়া থাকিব পাৰে,
পরীক্ষা দিয়া থাকিব পাৰে যে ৰেট ভাৰ্চেছ টাইমটো কি হ'ব, ৰেট ভাৰ্চেছ টাইম, ড্ৰ দা ইকুইলিব্ৰিয়াম গ্ৰাফ অফ ৰেট ভাৰ্চেছ টাইম অফ এ কেমিকেল ইকুৱেশ্যন, ৰেট ভাৰ্চেছ টাইম, ঠিক আছে, ৰেট ভাৰ্চেছ টাইম, ভাৰ্চেছ মানে কি এইটো ৰেট ভাৰ্চেছ টাইম, আমি আগতে এই তিনিটা গ্ৰাফ পাইছিলোঁ, এই তিনিটা গ্ৰাফৰ ভিতৰতে তোমাৰ গ্ৰাফটো হ'ব, কিন্তু তুমি এটা বস্তু মনত ৰাখিবা, এনেকুৱা ক্ষেত্ৰত কেতিয়াও তোমাৰ এই গ্ৰাফটো তোমাৰ নহয়, কেতিয়াও তোমাৰ এই গ্ৰাফটো হ'ব নোৱাৰে, এইটো গ্ৰাফ কেতিয়াও হ'ব নোৱাৰে, এইটো গ্ৰাফো কেতিয়াও হ'ব নোৱাৰে, ৰেট অফ ৰেট ভাৰ্চেছ টাইমৰ ক্ষেত্ৰত সদায় এইটো গ্ৰাফে হয় য'ত তোমাৰ এটা ৰেট, আমি কওঁ ন ৰেট অফ ফৰ্মেশ্যন, আমি যিটো তোমাৰ ৰেট অফ ফৰৱাৰ্ড ডিৰেকশ্যন, ফৰৱাৰ্ড ডিৰেকশ্যন মানে তোমাৰ কনচেনট্ৰেশ্যন অফ ৰিয়েক্টেণ্ট আৰু কনচেনট্ৰেশ্যন অফ প্ৰডাক্ট সদায় তোমাৰ চেম হয়, গতিকে তোমাৰ সেই ইকুইলিব্ৰিয়াম পাব লাগিলে তোমাৰ কি হ'ব লাগিব, যিটো টাইমত ইকুইলিব্ৰিয়াম কৈছে সিহঁতে দুটা এটা লাইনৰ ওপৰত এটা লাইনত যাব লাগিব, এইটো ৰেট, ৰেটত ক'লে আমি সদায় এইটো গ্ৰাফ দিম, কনচেনট্ৰেশ্যন কেনেকুৱা চেঞ্জ হৈছে আমি আগৰটোত পাইছিলোঁ, কনচেনট্ৰেশ্যন এনেকুৱাকেও চেঞ্জ হ'ব পাৰে, এনেকুৱাকেও চেঞ্জ হ'ব পাৰে, সবৰে ছিষ্টেম বেলেগ বেলেগ হ'ব পাৰে, বেলেগ বেলেগ কম্পাউণ্ড, বেলেগ বেলেগ কম্পাউণ্ড, বেলেগ বেলেগ খেল, ইয়াৰ ক্ষেত্ৰত তোমাৰ কি হ'ব, ৰেট চেঞ্জ হৈছে, ৰেট অফ ফৰ্মেশ্যন অফ প্ৰডাক্ট ইজ ইকুৱেল টু ৰেট অফ ফৰ্মেশ্যন অফ ৰিয়েক্টেণ্ট, যিটো অপজিট বেকৱাৰ্ড ৰিয়েকশ্যন, সিহঁতৰ চেম হ'ব, গতিকে তোমাৰ এই ৰিয়েকশ্যনটো তোমাৰ এই গ্ৰাফটোৱে হ'ব, এই গ্ৰাফটোৱে তোমাৰ ৰেটৰ ক্ষেত্ৰত হ'ব, ৰেট প্ৰচেছ টাইম, মনত ৰাখিব, পৰীক্ষাত সুধি দিব, ভুল হৈ যাব, কৈছিলো ফলিং ইজ কাৰেক্ট, গোটেইকেইটা হোৱা হোৱা যেন লাগে, ৰেট ভাৰ্চেছ সুধি আছে তোমাৰ, কনচেনট্ৰেশ্যন ভাৰ্চেছ নহয়, এইকেইটা গ্ৰাফ তোমালোকৰ আছিলে কেমিকেল ইকুইলিব্ৰিয়ামৰ ইয়াৰে, আমি এতিয়া চাম কি, আমি চাম এতিয়া ল অফ কেমিকেল ইকুইলিব্ৰিয়াম, ল অফ ল অফ কেমিকেল ইকুইলিব্ৰিয়াম, ঠিক আছে, ল অফ কেমিকেল ইকুইলিব্ৰিয়ামটো তুমি কেনেকৈ চাব পাৰো, একদম এটা বস্তু মনত ৰখা, ক্লাছ টুৱেলভত লাগিব, ধুনীয়াকৈ মনত ৰাখিব, যেতিয়া তোমাৰ এটা প্ৰডাক্ট হ'ব এ প্লাছ বি মাল্টিপ্লাই তোমাৰ ইকুইলিব্ৰিয়াম কৰিছো ন, গতিকে আমি এনেকুৱা ইকুইলিব্ৰিয়াম দিব লাগিব, ইকুইলিব্ৰিয়ামটো আমি এনেকৈ দিওঁ ন, তো আমি কেতিয়াবা এনেকুৱা দিব পাৰোঁ, অৰ এনেকুৱাও দিব পাৰোঁ, এনেকুৱাকৈ দিব পাৰোঁ, এটাই কথা, কিন্তু এইটো দিয়াটো বেছি ভাল, ঠিক আছে, এ প্লাছ বি কি দিছে তোমাৰ, চি প্লাছ ডি দিছে, মানে কি দিছে তোমাৰ, হাইড্ৰজেন প্লাছ অক্সিজেন তোমাৰ কি দিছে, ধৰি লৈছোঁ, মই ধৰি লৈছোঁ অ' এইচ প্লাছ, অ' এইচ মাইনাছ এইচ প্লাছ, এইচ প্লাছ দিছে, ধৰি লৈছোঁ, ধৰি লৈছোঁ, চাপ'জ তুমি ইয়াতে 2 দিলা, ইয়াতে 3 দিলা, ইয়াতে 4 দিলা, ইয়াতে 1, ইয়াতে দিলা আৰু, মিলা নাই দেই, মই জাষ্ট মিলাই দিছোঁ আৰু, তেনেকুৱা এটা দি দিছোঁ, জাষ্ট বুজিব পাৰিছোঁ, এতিয়া এই এইটো গতিকে আমাৰ কেনেকুৱা ধৰণৰ পচিবিলিটিও আছে যে আমাৰ ইয়াতে 2 নহ'লেও আমাৰ চলি যায়, একো নোহোৱাকৈ আগত 2-3 মাল্টিপ্লাই হৈ থাকে আমি, বা ইয়াতে 2-3 হৈ থকাকৈও সময় হৈ যাব পাৰে, এইটো এক্সাম্পল নহয় যে মই তোমাক এটা বুজাবৰ কাৰণে এটা হেৰি কৰিম, তো সেই সেইটোৱে তোমাৰ আমি যদি আগত যিকেইটা আমি এনেকুৱা নাম্বাৰিং হ'ব পাৰে, সেই নাম্বাৰিংটো তোমাৰ ডিপেণ্ড নকৰে, তোমাৰ এইকেইটা পাৰামিটাৰ ওপৰত ডিপেণ্ড নকৰে, তোমাৰ এই কি হাইড্ৰজেনটো কিমানটা আছে সেইটো মেটাৰ নকৰে, তেলৰ মেটাৰ নকৰে, এইটো জাষ্ট বেলেঞ্চিং কাৰণে ইউজ কৰোঁ, তাক আমি কওঁ ষ্টকিঅ'মেট্ৰিক কওঁ, ষ্টকিঅ'মেট্ৰিক ফৰ্মুলা এটা উঠিলে ইয়াৰ আগত সেই আগত সেই দুদিন বি মাল্টিপ্লাই হৈছে, চি আগত তোমাৰ চি মাল্টিপ্লাই হৈছে, ডি আগত তোমাৰ স্মল মাল্টিপ্লাই, মানে এইটা তোমাৰ নাম্বাৰ বেলেঞ্চিঙৰ ক্ষেত্ৰত বা এনেকুৱা ধৰণৰ যিকেইটা পাওঁ মানে হা, তো এইটো আমাৰ এটা ধৰা আমি সেনেকুৱাকৈ আমি এটা জেনেৰেল ইকুৱেশ্যন এটা লিখোঁ, যে এ অফ এ প্লাছ বি অফ বি, চি অফ চি প্লাছ ডি অফ বি, বুজাব কাৰণে ক'লো তোমাক এ এ অফ এ মানে এইটো কি হয় তোমাৰ এটা যিকোনো নাম্বাৰ যিটো আমি বেলেঞ্চিং কৰিলে মাল্টিপ্লাই কৰি দিওঁ, কিমান মল আছে পাই, কিমান গ্ৰাম আছে, কিমান মল আছে, ঠিক আছে, তো এইটো যেতিয়া আমাৰ ইকুইলিব্ৰিয়াম হ'ব, গতিকে আমি ইয়াৰ পৰা কি ক'ব পাৰোঁ, আমি যদি কওঁ যে আমাৰ ৰেটটো বুজাওঁ, আমি যদি চাওঁ যে ৰেট অফ লজ অফ কেমিকেল ইকুইলিব্ৰিয়াম কি কয়, ৰেট অফ ফৰৱাৰ্ড ডিৰেকশ্যন, ফৰৱাৰ্ড মানে আগবাঢ়ি যোৱা যিটো মানে ৰিয়েক্টৰ প্ৰডাক্ট ফৰ্ম, সেইটো আমাৰ কি হয়, ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু কনচেনট্ৰেশ্যন অফ এ ইনটু কনচেনট্ৰেশ্যন অফ বি, মানে কনচেনট্ৰেশ্যন অফ এ ইনটু কনচেনট্ৰেশ্যন অফ বি, মানে তোমাৰ কিমান ৰেটত তোমাৰ ফৰৱাৰ্ড ডিৰেকশ্যনটো হ'ব, সি সদায় তোমাৰ ইয়াতে থকা কনচেনট্ৰেশ্যনৰ ওপৰত ডিপেণ্ড কৰিব, ৰিয়েক্টেণ্টত যিমান কনচেনট্ৰেশ্যন আছে সেইটোহে তোমাৰ চেঞ্জ হৈ আছে উইথ ভাৰ্চেছ টাইম, মানে উইথ উইথ ৰেচপেক্ট টু টাইম ন, অবভিয়াছলি উই আৰ গেটিং দ্য ৰিজাল্ট, উই আৰ টেকিং অ'ৰ উই আৰ অবটেইনিং লাইক কেলকুলেশ্যনছ, উই আৰ ডুইং চাম কেলকুলেশ্যন জাষ্ট ইউজিং দ্য গ্ৰাফ অফ কনচেনট্ৰেশ্যন কিমান টাইমত চেঞ্জ হৈ আছে, তো আমাৰ এইটো কি হৈ আছে, তোমাৰ কিমান আছিলে কনচেনট্ৰেশ্যন অফ এ, কিমান আছিলে কনচেনট্ৰেশ্যন অফ বি, ইহঁতক যদি তুমি কি কৰা এটা ফৰৱাৰ্ড ডিৰেকশ্যনত চোৱা, ইহঁতৰ সদায় কনচেনট্ৰেশ্যনটো কি হিচাপে চেঞ্জ হ'ব সেইটোৰ ওপৰতে আমি ৰেট অফ ফৰৱাৰ্ড ডিৰেকশ্যনটো আমি ক'ব পাৰোঁ, ঠিক আছে, গতিকে তোমাৰ এ অফ এ এইটো সদায় মনত ৰাখিবা, যিটো তোমাৰ এ আছিলে এইটো তোমাৰ এইটো ওপৰলৈ গুচি যায়,
কৈ থাকিলে মনত থাকি যাব তোমালোকৰ। ঠিক সেইটোৱে তোমাৰ কি হ'ব, তোমাৰ ৰেট অফ বেকৱাৰ্ড ৰিয়েকশ্যন, বেকৱাৰ্ড ৰিয়েকশ্যনটো তোমাৰ কি হ'ব, ইজ প্ৰপৰ্চনেল টু চি অফ চি ইনটু ডি অফ টি, ডি অফ টি। এতিয়া আমি যিটো আমাৰ ৰেট অফ ফৰৱাৰ্ড ৰিয়েকশ্যন আছিলে, আমাৰ যিটো আমাৰ ৰেট অফ ফৰৱাৰ্ড ৰিয়েকশ্যন আছিলে, আমিতো এনেকুৱা লিখিব পাৰোঁ, এইটো ৰেট ৰেট ইউজ কৰিছোঁ, ৰেট ৰেট ইউজ কৰিছোঁ। ৰেট মানে আমি ধৰি ললোঁ আমাৰ স্মল আৰ, ৰেট অফ ফৰৱাৰ্ড ৰিয়েকশ্যন, গতিকে আমি এফ বুলি দি দিলোঁ। ৰেট অফ ফৰৱাৰ্ড ৰিয়েকশ্যন ইজ প্ৰপৰ্চনেল টু, আমাৰ এইটো দিব পাৰোঁ, মানে এইটো আমি ইয়াতে এনেকৈ লিখিব পাৰোঁ, ৰেট অফ ফৰৱাৰ্ড ৰিয়েকশ্যন। ঠিক আছে, তো আমি এইটো আমি যেতিয়া আমি যিহেতু আমাৰ এইটো প্ৰপৰ্চনেলিটি আছে, আমি জানো কি আমি ইয়াতে এটা কি কৰোঁ, আমি এটা ইকুৱেল চেম্পল দিলে আমি কি কৰিম, ইয়াতে এটা ইকুৱেলি আমি কি বুলি কয় এইটো কনষ্টেণ্ট এটা মাল্টিপ্লাই কৰোঁ। আমি জানো যে এটা প্ৰপৰ্চনেলৰ পৰা যদি আমি কিবা এটা ইকুৱেলি ইকুৱেল কৰিব লাগে, তাক আমি কনষ্টেণ্ট এটা দি মাল্টিপ্লাই কৰোঁ। তো ৰেট অফ ফৰৱাৰ্ড ইকুৱেশ্যনটো ইকুৱেল টু কে অফ এফ ইকুৱেল টু এ অফ এ ইনটু বি অফ টি কে এফ। ঠিক আছে, চিমিলাৰলি আমাৰ যিটো আমাৰ বেকৱাৰ্ড ডিৰেকশ্যন আছিলে, যিটো আমাৰ বেকৱাৰ্ড ডিৰেকশ্যন আছিলে, ইয়াৰ ক্ষেত্ৰত আমি কি পাম, ৰেট অফ বেকৱাৰ্ড ডিৰেকশ্যন ইকুৱেল টু, আমাৰ ইয়াতো ইকুৱেলি আমি ইকুৱেল উঠাইলোঁ, আমি এটা কনষ্টেণ্ট মাল্টিপ্লাই কৰিলোঁ, বেক চি অফ চি ডি অফ ডি। ঠিক আছে, লিখি দি আছোঁ আৰু ভালকৈ, মই তোমাক বুজাই দিছোঁ, ৰেট অফ ফৰৱাৰ্ড ডিৰেকশ্যন ইজ প্ৰপৰ্চনেল টু কনচেপশ্যন এ আৰু বি, ফৰৱাৰ্ড ডিৰেকশ্যনটো আমি মানে এনেকৈ লিখিব পাৰোঁ, ইকুৱেল চি দিয়াৰ লগে কে এফ আহি যাব। এতিয়া তোমাৰ ইয়াৰ কে এফ আৰু কে বি মানে কি, কে বি আৰু কে এফ মানে কি, ৰেট কনষ্টেণ্ট, এই ৰেট অফ কে এফ আৰু কে বি মানে কি বুজাব তোমাৰ, কে বিয়ে বুজাব তোমাৰ ৰেট কনষ্টেণ্ট অফ বেকৱাৰ্ড ডিৰেকশ্যন, আৰু কে এফ মানে কি হয়, বেক ৰেট কনষ্টেণ্ট অফ ফৰৱাৰ্ড ডিৰেকশ্যন। এই দুধৰণৰ আছে, মানে ৰেট ইজ ইকুৱেল টু ৰেট কনষ্টেণ্ট মাল্টিপ্লাই ইন টু কনচেন্ট্ৰেশ্যন অফ টাইম, এইকেইটা আছে। ঠিক আছে, ঠিক আছে, বুজি পাইছানে এতিয়ালৈ মই কি কৈছোঁ, ৰেট অফ ফৰৱাৰ্ড ডিৰেকশ্যন, ৰেট অফ বেকৱাৰ্ড ডিৰেকশ্যন, কনচেন্ট সিহঁতে ডাইৰেক্টলি কিহৰ ওপৰত, কনচেন্ট্ৰেশ্যনৰ ওপৰত ডিপেণ্ডেণ্ট হয়, গতিকে আমি ডাইৰেক্টলি আমি এইটো কি কৰিছোঁ, আমি কনচেন্ট্ৰেশ্যনৰ এ এনেকুৱা, বি আৰু বি এনেকুৱা, চি চি এনেকুৱা কৰি দিছোঁ। ঠিক আছে, ইহঁতক যদি আমি এইটো যদি আমি তাৰ আৰ ডি ইউজ কৰোঁ, আমি ৰেটটো যদি আমি আৰ ডি দামটো ইউজ কৰোঁ, যদি পাৰ্চেণ্টেজটো যদি উঠাই দিওঁ, ইকুৱেল কৰিব লাগিলে আমি কি কৰিম, ইয়াতে এটা কনষ্টেণ্ট কে দি মাল্টিপ্লাই কৰোঁ, যিটো ফৰৱাৰ্ড ডিৰেকশ্যনটো আমি দেখাই আছোঁ, গতিকে ফ'ৰ এফটো যদি আমি চাফিক্সত আমি এফ মানে ফৰৱাৰ্ড বুজাই আছোঁ, গতিকে কে এইটো যিটো আমি ইয়াৰ কে ইউজ হ'ব, কে এফটোক আমি কি বুলি কওঁ, ফৰৱাৰ্ড ৰেট কনষ্টেণ্ট অফ ফৰৱাৰ্ড, ৰেট কনষ্টেণ্ট ইজ দিছ, এইটো ৰেট কনষ্টেণ্ট অফ বেকৱাৰ্ড ডিৰেকশ্যন। ঠিক আছে, এতিয়া আমাৰ এইখিনি বস্তু হ'ল ন, এইখিনি বস্তু তুমি বুজি পালোঁ, আমি কি কি পালোঁ, অকবাৰ কৈছোঁ, ৰেট অফ ফৰৱাৰ্ড ডিৰেকশ্যন, ৰেট অফ ফৰৱাৰ্ড ডিৰেকশ্যন ইকুৱেল টু ৰেট ৰেট কনষ্টেণ্ট অফ এফ ইনটু মাল্টিপ্লাই ইনটু এ অফ এ বি অফ বি। আমি কি কৈছিলোঁ, ৰেট অফ বেকৱাৰ্ড ডিৰেকশ্যন ইকুৱেল টু কৈছিলোঁ কে অফ বি চি এফ চি অফ চি বি অফ চি। কেনেকৈ হ'ল তোমালোকক বুজিয়ে পাইছা, কেনেকৈ হ'ল বুজিয়ে পাইছা, কেনেকৈ হ'ল বুজিয়ে পাইছা, এইটো যে আমি এই কুৱেশ্যনটো আমি ইউজ কৰিছিলোঁ, আমি যে এইটো ইকুৱেশ্যন ইউজ কৰিছিলোঁ, ফৰৱাৰ্ডৰ কাৰণে আমাৰ এইখিনিৰ পৰা তোমাৰ প্ৰডাক্ট বনি আছে, বেকৱাৰ্ডৰ কাৰণে আমাৰ কি হৈছে, এইটোৰ পৰা এইটো প্ৰডাক্ট বনি আছে, গতিকে আমাৰ সেইকাৰণে আমাৰ এই দুটাত আমি এইটো কনচেনট্ৰেশ্যন এ আৰু চি হ'ল, আৰু এইটো প্ৰপৰ্চনটো চি আৰু ডি, মানে ইয়াৰ পৰা ৰিয়েকশ্যনটো হৈছে, বুজি পালা, গতিকে গতিকে আমি দুটা ইকুৱেশ্যন পাইছিলোঁ, কেই দুটা ইকুৱেশ্যন মই তোমালোকক এইটো দেখালোঁ, ইয়াতে কি আছিলে, আৰ অফ এফ ইকুৱেলটো কি আছিলে তোমাৰ কে এফ কনচেনট্ৰেশ্যন অফ এ অফ এ বি অফ বি, চৰি নট ইয়েছ, আৰ অফ বি ইকুৱেলটো কি আছিলে তোমাৰ কে অফ এফ, কে অফ বি ৰেট কনচেন আছিলে চি অফ চি বি অফ বি। ঠিক আছে, আমি জানো যদি আমাক কয় ইকুইলিব্ৰিয়াম, মানে আমি এফ ইকুইলিব্ৰিয়াম বুলি দিয়া থাকিব, এফ ইকুইলিব্ৰিয়াম মানে ইকুইলিব্ৰিয়াম কণ্ডিশ্যনত আমাৰ কি হয়, আৰ এফ আমি জানো যে ৰেট অফ ফৰৱাৰ্ড ডিৰেকশ্যন ইজ ইকুৱেল টু ৰেট অফ বেকৱাৰ্ড ডিৰেকশ্যন, ৰেট অফ ফৰৱাৰ্ড মানে কি আছিল তোমাৰ কে অফ এফ এ এ বি এ বি বি আছিলে, এইটো তোমাৰ কি আছিলে, ইফালে তোমাৰ কে অফ বি ইকুৱেল টু চি অফ চি বি অফ ডি। তো তুমি এটা কাম কৰি দিয়া, কে অফ এফ থাকিল, কে অফ বিটো ইফালে লৈ আহা, এইটো ইফালে লৈ আহা, কে অফ বি আহিল, তো এইটো তুমি ইফালে লৈ লোৱা, লৈ গ'লে আমাৰ কেনেকুৱা হ'ব, এইটো যদি তোমাৰ যায় ক'ত যাব, সেইটো ওপৰত আছে ন, চি অফ চিটো এনেকৈ আছে, বি অফ বিটো ওপৰত আছে, এইটো ইফালে যাবলৈ এই তলত গুচি যাব ন, মানে তললৈকে আহিব অভিয়াছলি, এ অফ এ বি অফ এ। এতিয়া কে অফ এফ বা কে অফ বি যিটো আমি এইটো পালোঁ ন, সেইটোক আমি একেলগে আমি টাৰ্ম ইউজ কৰোঁ, কি কৰি পাৰিম কনষ্টেণ্ট কে চি, দিছ কে চি ইকুৱেল টু হোৱাট, চি অফ চি ডি অফ ডি এ অফ এ
এইটোক আমি কি বুলি কওঁ, ৰেড ল'। এইটোকে আমি কি বুলি কওঁ, ৰেড ল' নকওঁ, আমি ইয়াক কওঁ ল' অফ কেমিকেল ইকুইলিব্ৰিয়াম। ৰেড ল'টো ক্লাছ 12 হৈছে, নেক্সট হ'ল। তো এইটো আমি কি আছিলে, ল' অফ কেমিকেল ইকুইলিব্ৰিয়াম। ঠিক আছে, এইখিনিয়ে আকৌ ইয়াৰে জানিব লগা কি আছে, কিন্তু এইটোৱে আৰু, কে অফ চি ইকুৱেল টু চি অফ সি অফ সি ভি অফ ডি এ অফ এ। তো এইখিনিলৈকে আমাৰ লিখা তোমাৰ ল অফ কেমিকেল ইকুইলিব্ৰিয়ামটো হ'ল। ল অফ কেমিকেল ইকুইলিব্ৰিয়ামটো তোমাৰ কি পালোঁ, আমি আকৌ এবাৰ লিখি দিছোঁ, তোমাৰ কে অফ সি ইকুৱেল টু আমাৰ সি অফ সি ভি অফ সি ডিভাইডেড বাই এ অফ এ ভি অফ ডি। এনে তুমি চাবা, এটা কনচেনট্ৰেশ্যন। তুমি এটা বস্তু আৰু এটা ভাবা, তুমি কেতিয়াবা প্ৰেচাৰটো ভাবা, মই কৈছো কনচেনট্ৰেশ্যন। কনচেনট্ৰেশ্যন কনচেনট্ৰেশ্যন টাৰ্ম আৰু কেতিয়াবা তোমাৰ প্ৰেচাৰটো ভাবা হা। প্ৰেচাৰ তোমাৰ কেতিয়াবা এনেকুৱা দিয়া থাকিব পাৰে, আমি যেনেকৈ চি অফ চি এনেকুৱা কনচেনট্ৰেশ্যন নাম লিখিছোঁ। প্ৰেচাৰ যদি দিয়া থাকে, চাপ'জ তোমাৰ এটা গেছিয়াছ পাৰ্টিকুলাৰ এটা লিকুইডৰ চলিউশ্যন হৈছে, তেতিয়া তোমাক সেইবিলাকৰ ক্ষেত্ৰত আমি কি চাওঁ, তেতিয়া আমি তাক প্ৰেচাৰ কণ্ডিশ্যন কৰোঁ। চলিড মই আগতে লিখি দিছোঁ, প্ৰেচাৰ অফ এও হ'ব পাৰে, প্ৰেচাৰ অফ বিও হ'ব পাৰে, প্ৰেচাৰ অফ চিও হ'ব পাৰে, প্ৰেচাৰ অফ ডিও হ'ব পাৰে। ঠিক আছে, মই তোমাক কৈ দি আছোঁ, এটা চলিউশ্যন, এটা চলিউশ্যন কি হয়, তোমাৰ এইটো লিকুইড আৰু তোমাৰ কি হয় এইটো চলিড। এটা চলিউশ্যন এইটো তোমাৰ আছে কি লিকুইড, তোমাৰ গেছতো ডিজল্ভ হ'ব পাৰে ন, গেছ চলিড লিকুইডে ডিজল্ভ কৰিছে, কৰাৰ লগে লগে আমি কি কওঁ, আমি এটা কনচেনট্ৰেশ্যন টাইম দিছোঁ, গাঢ় কিমান গাঢ়তা বুলি কওঁ। পানীত তুমি 2 চামুচ চেনি দিবা, সি যিমান গাঢ় বা যিমান কনচেনট্ৰেশ্যন হ'ব, তাতে যদি তুমি আধা 3-5 চামুচমান চেনি দিয়া, তাৰ গাঢ়তা বা তাৰ কনচেনট্ৰেশ্যন বাঢ়ি যাব। সেইবোৰ ক্ষেত্ৰত আমি কনচেনট্ৰেশ্যন টাৰ্মবোৰ, চলিউশ্যনৰ ক্ষেত্ৰত আমি এনেকুৱা টাৰ্ম আমি ইউজ কৰোঁ, এইবোৰ টাৰ্মত আমি ইউজ কৰোঁ চি অফ চি ডি অফ ডি এনেকুৱা ধৰণৰ, বুজি পাইছা, এনেকুৱা ধৰণৰ টাৰ্ম ইউজ কৰোঁ স্কুৱেৰ ব্ৰেকেটত। যদি গেছৰ কথা আহে, গেছটো ডিজল্ভ কৰাৰ লগে লগে আমি কি কৰোঁ, গেছে সদায় জানে যে ইহঁতে প্ৰেচাৰ এক্সাৰ্ট কৰে, প্ৰেচাৰ গেছৰ এটাই ফাণ্ডা আছে, মানে সিহঁতে কি কৰে, সিহঁতে সদায় প্ৰেচাৰ এক্সাৰ্ট কৰে কণ্টেইনাৰৰ বাহিৰত। গতিকে ইণ্ডিভিজুৱেল গেছৰ যদি চাপ'জ যিটো গেছ তুমি ডিজল্ভ কৰিছা, সি কিমানখিনি প্ৰেচাৰ ডিজল্ভ দিয়ে, মানে ফৰ এক্সাম্পল তুমি এ এটা গেছ এটা বি এটা গেছ লগত তুমি মানে টাচ কৰিছা, ইকুইলিব্ৰিয়াম দিছে, তোমাৰ চি এটা দিছে, বি বি অ' দিছে, যদি প্ৰেচাৰ টাৰ্মত দিয়ে আমি কি লিখিম, তাৰ পি অফ এ যিটো প্ৰেচাৰ দিছে, পি অফ বি ইয়াৰ কাৰণে চি অফ চি দিম, চৰি পি অফ চি দিম আৰু পি অফ ডি দিম। ঠিক আছে, এনেকুৱাকৈ টাৰ্মো ইউজ কৰিব পাৰোঁ। আৰু তুমি এনেকুৱা ক্ষেত্ৰত, আমি এনেকুৱা ক্ষেত্ৰত এনেকুৱা ক্ষেত্ৰত তাক আমি ইকুইলিব্ৰিয়াম কনষ্টেণ্ট ইউজ কৰিব লাগে, তেতিয়া আমি তাক কি বুলি লিখোঁ, কে অফ টি বুলি লিখোঁ। কে চি মানে কি, ইকুইলিব্ৰিয়াম কনষ্টেণ্ট, চি ফৰ কনচেনট্ৰেশ্যন টাৰ্ম ইউজ কৰিছোঁ, কে চি আমি যে কৈ থাকোঁ, কে চি কে চি কে ই বুলি কোনোবাই দিয়ে, সেইবোৰ ডাইৰেক্ট কাটি দিব, এইবোৰ নহয়, কেতিয়া হ'ব নোৱাৰে। কে চি টাৰ্মটো তুমি কি বুজাইছে, কে চি টাৰ্মটো তোমাৰ কনচেনট্ৰেশ্যন বুজাইছে, ইন টাৰ্মছ অফ কনচেনট্ৰেশ্যন, ইকুইলিব্ৰিয়াম কনষ্টেণ্ট মানে কনচেনট্ৰেশ্যন টাৰ্মত। তুমি যদি কে পি বুলি লিখি আছা ন, কে পি ইকুৱেলটো তোমাৰ কি হ'ব, কে পি মানে কনচেনট্ৰেশ্যন, আমি ৰেড ইকুইলিব্ৰিয়াম কনষ্টেণ্ট দিছে, চাই আছোঁ ইন ইন ৰেচপেক্ট টু প্ৰেচাৰ। গতিকে আমাৰ কি হ'ব, আমি জানো যে সদায় ৰিয়েক্টেণ্টৰ যিখিনি ওপৰত চি আছে, গতিকে আমাৰ চি প্ৰেচাৰটো ওপৰত থাকিব, ডি থাকিব, এ থাকিব, বি থাকিব, আৰু ঠিক সেইদৰে তোমাৰ ইহঁতৰ ওপৰত, ঠিক আছে, ইহঁতৰ ওপৰত আমাৰ কি থাকিব, যিকেইটা পাৰামিটাৰ আমাৰ আগৰ আছে, আমি কি পাইছিলোঁ, এ অফ এ প্লাছ বি অফ বি এনেকৈ পাইছিলোঁ নাই, বাট চি ওপৰত তোমাৰ কি থাকিব, চি থাকিব, সৰু চিটো থাকিব, ডিৰ ওপৰত তোমাৰ সৰু ডিটো থাকিব, ইয়াৰ পৰা তোমাৰ সৰু এইটো থাকিব, ইয়াৰ পৰা ডিটো, এনেকুৱা এইটো তোমাৰ ইন টাৰ্মছ অফ প্ৰেচাৰ। আমি ইকুইলিব্ৰিয়াম কনষ্টেণ্ট আমি কেনেকৈ কেলকুলেট কৰিব পাৰোঁ, এনেকৈ কেলকুলেট কৰিব, একদম ইজি। মই তোমাক বুজাই দিছোঁ প্ৰেচাৰ কোনটো ক্ষেত্ৰত হয়, গেছৰ ক্ষেত্ৰত হয়, চলিডৰ ক্ষেত্ৰত, লিকুইডৰ ক্ষেত্ৰত আমি কনচেনট্ৰেশ্যন টাৰ্মটো ইউজ কৰোঁ, কনচেনট্ৰেশ্যন পেলাই দিওঁ। আৰু একেলগে আমাৰ এই কনচেনট্ৰেশ্যন আৰু প্ৰেচাৰ ওপৰত এইবোৰ আমি একেলগে আমি তাক এক্টিভ মাছ বুলি কওঁ, হা, এটা টাৰ্ম এটা আছে তোমাৰ এক্টিভ মাছ বুলি আমি তাক ক'ব পাৰোঁ, হা, ইয়াক আমি একেলগে আমি এক্টিভ মাছ বুলি কৈ দিব পাৰোঁ। এই দুটাক আমি একেলগে এক্টিভ মাছ বুলি কওঁ, ইহঁতে তোমাৰ প্ৰেচাৰ আৰু প্ৰেচাৰৰ টাৰ্মটো আৰু দুটা ইউজ কৰোঁ, হা। আৰু যদি তোমাৰ পিয়ৰ চলিড, যদি তোমাৰ পিয়ৰ চলিড, পিয়ৰ চলিড, পিয়ৰ চলিড আৰু যদি তোমাৰ লিকুইড, যদি আৰু লিকুইডৰ আমাৰ কনচেনট্ৰেশ্যন সদায় কি হয়, ওৱান হয় তোমাৰ। ফৰ এক্সাম্পল তুমি অকল ৱাটাৰ লৈ আছা, তাৰ কনচেনট্ৰেশ্যন সদায় 1 ধৰিম, তাতে আমি বেলেগ একো এড কৰা নাই, তাৰ কনচেনট্ৰেশ্যন 1। পিয়ৰ চলিড এটা যদি তাতে আছে, আমি আকৌ বেলেগ এড কৰা নাই, আমি তাত কনচেনট্ৰেশ্যন 1। গতিকে কনচেনট্ৰেশ্যন টাৰ্মটো সদায় পিয়ৰ চলিড আৰু পিয়ৰ লিকুইডৰ ক্ষেত্ৰত আমাৰ কি হয়, সদায় 1 হয়। তো এইখিনি আমি আজিলৈকে পঢ়িলোঁ, আমি নেক্সট ক্লাছত আমি ইয়াৰ ৰিমেইনিং টপিকছখিনি ডিছকাশ্যন কৰিম। গতিকে আমি আজি ক্লাছত বহুত ইম্পৰ্টেণ্ট বুলি মই ভাবোঁ, আজি ছেকেণ্ড ক্লাছটোত, মানে ইয়াত লছটো তোমালোকে গম পালে, ল কেমিকেল ইকুইলিব্ৰিয়াম গম পালে, কেনেকৈ ওলালে আমি সেইটো গম পালোঁ, কে চি মানে কেনেকৈ ওলালে, কেনেকুৱা টাৰ্মটো কেনেকৈ ইউজ হ'ল, এইবোৰ কুৱেশ্যন কেনেকৈ ইউজ হ'ল,
কনচেনট্রেশন টার্মটোত আমি এনেকুৱাকৈ স্কুৱাৰ ব্ৰেকেট কিয় দিওঁ, কাৰণ চলি এটা লিকুইডত ধোৱা আৰু গেছ এটা লিকুইডত ধোৱাৰ মাজত এই আৰু এ চি আৰু টিৰ মাজত ডিফাৰেঞ্চ আছে। পৰীক্ষাত তোমালোকে কুৱেশ্যন যেতিয়া লিখিবা নিউমাৰিকেল তোমাৰ পি দি দিবা তোমালোকৰ মাথা ঘূৰাই যাব, তাৰমানে সৌ বস্তু পি টো আহিল ক'ৰ পৰা, পি টো ক'ৰ পৰা আহিল, মানে চি টো ক'ৰ পৰা আহিল, এইবোৰ মানে তোমালোকৰ বহুত কনচেপ্ট সৰু সৰু বেচিক তোমালোকে নাজানা তাৰমানে। আৰু তেতিয়া কুৱেশ্যনবোৰ এৰি দিওঁ, সৰু সৰু কুৱেশ্যন তোমালোকে এণ্ট্ৰেঞ্চতে যোৱা, তোমালোকে এক্সাম দিবলৈ যোৱা, তোমালোকে একদম ভুল কৰি থোৱা হয়। গতিকে মই বাৰে বাৰে কৈ আছোঁ যে চি ক্ষেত্ৰত প্ৰেচাৰ পাৰ ক্ষেত্ৰত সদায় গেছে প্ৰেচাৰ দিব, আৰু চলিড আৰু লিকুইডৰ আমি কনচেনট্ৰেশ্যন চাম, লিকুইডতে আমি কনচেনট্ৰেশ্যন পাম ন অভিয়াছলি। গতিকে তেনেকুৱা ক্ষেত্ৰত আৰু চলিড যেতিয়া হ'ব চলিডৰ কনচেনট্ৰেশ্যন মানে ওৱানে হৈ যাব ন, তুমি সদায় চাবা এটো এটা এটা নিমখৰ, এটা নিমখৰ ক্ৰিষ্টেল এটা আছে, তো তাৰ কনচেনট্ৰেশ্যন কিমান, এটা নিমখত যিমান আছে সেইটো লগ লাগি আছে ন, তাৰ কাৰো লগত ডিজল্ভ হোৱা নাই, বস্তুটো পিয়ৰ হৈ আছে নেকি, তো অভিয়াছলি তাৰ আমি কি পাম, তাৰ ওৱানে পাম। পানীত আমি একো এড কৰা নাই, পানী কনচেনট্ৰেশ্যন কি ওৱান হৈ আছে তাৰ 100% ন, 100% মানে ওৱান, কাৰণ তাতে আমি বেলেগ বেলেগো দিয়াই নাই ন, কনচেনট্ৰেশ্যন আমি কাৰ এক্সপেক্টত চাম। গতিকে সদায় চলিড যেতিয়া লিকুইডে মিক্স কৰিব তেতিয়াহে আমি তাৰ কনচেনট্ৰেশ্যন টাৰ্মটো ইউজ কৰোঁ, সদায় গেছ যেতিয়া আমি লিকুইড ইউজ কৰোঁ তেতিয়া আমি প্ৰেচাৰ টাৰ্মটো ইউজ কৰোঁ, কাৰণ গেছে সদায় প্ৰেচাৰ দিয়ে, তাক মেজাৰ বেলেগ কিয় কৰিব নোৱাৰে। ঠিক আছে, ক্লাছ নাইনৰ বস্তু আছিলে তোমাৰ প্ৰেচাৰ কিয় কাৰণে দিয়ে গেছে, কাৰণ গেছ এডাল তোমাৰ কি থাকে, তাৰ নিজৰ ডাইমেনশ্যন নাথাকে, তাৰ নিজৰ কি নাথাকে, ভলিউম নাথাকে, তাৰ নিজৰ কি নাথাকে, তাৰ বাউণ্ডেৰী নাথাকে, তাৰ নিজৰ শ্বেপ নাথাকে। তো সেই ভলিউম চলিউম কি কৰে, সি যেতিয়া কোনোবা এটা বস্তুৰ লগত তোমাৰ মানে তাক হেৰি কৰিবা, সি প্ৰেচাৰ দিব, আৰু সেই প্ৰেচাৰ টাৰ্মছতে আমি তাক মেজাৰবোৰ যি বস্তু জানিব লগা থাকে। তো থেংক ইউ ছ' মাছ, আজি ক্লাছটো তোমাৰ এইখিনি আছে, আমি নেক্সট ক্লাছত আকৌ লগ পাম, বাই বাই।